নমস্কাৰ বন্ধুসকল, মই সিদ্ধাৰ্থ শংকৰ কলিতা আৰু এটা নতুন ভিডিঅ' লৈ মই মোৰ চেনেল সিদ্ধাৰ্থ শংকৰ কলিতালৈ আপোনালোকক আদৰণি জনাইছোঁ। বন্ধুসকল, আজিৰ ভিডিঅ'ৰ বিষয়টো হৈছে ক্ৰছ ব্ৰিডিঙৰ ক্ষেত্ৰত কোন দুটা বিশেষ ব্ৰিড লৈ আমি যদি ক্ৰছ ব্ৰিডিং কৰোঁ তেতিয়া পোৱালিবোৰ খুব কম সময়তে অধিক ডাঙৰ হ'ব। এই প্ৰশ্নটো প্ৰায়ে মই মুখামুখি হৈ থাকোঁ। বহুতো গাহৰি খেতিয়ক বন্ধুৱে মোক এই প্ৰশ্নটো কৰে। মই ক্ৰছ ব্ৰিডিং সম্পৰ্কে, ইনব্ৰিডিং সম্পৰ্কে যিকেইটা মই ভিডিঅ' বনাইছিলোঁ সেইকেইটাতো এই প্ৰশ্নটোৱে মোক বহুকেইজন ফাৰ্মাৰ বন্ধুৱে মোক ফোনযোগে সুধিছিলে। মই সেই ভাবি যে এটা ভিডিঅ' এই সম্পৰ্কে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। এতিয়া কথা হ'ল যে দুটা পিয়'ৰ ব্ৰিডৰ মাজত যদি আমি ক্ৰছ কৰোঁ সেইটো এটা ক্ৰছ ব্ৰিডিং বুলি কোৱা হয়। তাৰ যিবোৰ পোৱালি হ'ব সেই পোৱালিখিনিক আচলতে আমি F1 পোৱালি বুলি ধৰি ল'ব পাৰোঁ। ধৰক আমাৰ ইয়াত এভেইলেবল যিখিনি ব্ৰিড আছে, যিখিনি এক্সটিক ব্ৰিড আছে, সেইখিনিৰ ভিতৰত আমি ধৰক ইয়ৰ্কশ্বেয়াৰ আৰু হেম্পশ্বেয়াৰ এই দুটা ব্ৰিডৰ মাজত যদি আমি ক্ৰছ কৰোঁ, যিখিনি F1 পোৱালি হ'ব সেই পোৱালিখিনি আচলতে গ্ৰ'থবোৰ বৰ ভাল হয়। এতিয়া ক্ৰছ ব্ৰিডিঙৰ ক্ষেত্ৰত প্ৰায়বোৰ প্ৰজাতি আমাৰ যিখিনি এক্সটিক ব্ৰিড আছে, মই ইয়াৰ ভিতৰত ঘুংগুৰুক কেতিয়াও আনিব খোজা নাই। মই এই বিশেষ ব্ৰিডটোৰ সম্পৰ্কে এই ক্ৰছ ব্ৰিডিং ভিডিঅ'টোত মই শ্বেয়াৰ কৰিব খোজা নাই। যদি আমি যিখিনি এক্সটিক ব্ৰিড আমাৰ আছে, ধৰক অসমলৈ যিখিনি ব্ৰিড আহিছে, ইয়ৰ্কশ্বেয়াৰ, হেম্পশ্বেয়াৰ, ডিউৰক, লেণ্ডৰেছ ইত্যাদি, এই যিবোৰ ব্ৰিড অসমলৈ আহিছে, এই ব্ৰিডবোৰৰ মাজত যদি যিকোনো ব্ৰিডৰ মাজত যদি আমি ক্ৰছ ব্ৰিডিং কৰোঁ তেতিয়াহ'লে তাৰ যিবোৰ F1 পোৱালি ওলাব সেই F1 পোৱালিবোৰ আচলতে গ্ৰ'থ খুব ভাল হ'ব। এইটো কথা নাই যে ইয়ৰ্কশ্বেয়াৰ আৰু হেম্পশ্বেয়াৰৰ মাজত যদি আমি ক্ৰছ ব্ৰিডিং কৰোঁ তেতিয়া পোৱালি বেয়া হ'ব নেকি, ডিউৰকৰ লগত বেছি ভাল হ'ব নেকি, তেনেকুৱা বিশেষ কথা নাই। আপোনালোকে ইয়ৰ্কশ্বেয়াৰ আৰু হেম্পশ্বেয়াৰৰ লগত যদি ক্ৰছ কৰে, হেম্পশ্বেয়াৰটোক সদায় ফাদাৰ লাইনত লৈ ক্ৰছ কৰিব। হেম্পশ্বেয়াৰ কেতিয়াও আপোনালোকে মাদাৰ লাইনত ইয়ৰ্কশ্বেয়াৰৰ সৈতে ক্ৰছ কৰোঁতে কেতিয়াও মাদাৰ লাইনত লৈ ক্ৰছ নকৰিব। যদি ফাদাৰ লাইনত লৈ ইয়ৰ্কশ্বেয়াৰৰ লগত হেম্পশ্বেয়াৰটো ক্ৰছ কৰে, তাৰ যিবোৰ F1 পোৱালি ওলাব সেই F1 পোৱালিবোৰৰ গ্ৰ'থ খুব ভাল হ'ব। সেই পোৱালিবোৰ আপোনালোকে ব্ৰিডিং পাৰপাছতো ব্যৱহাৰ কৰিব পাৰিব আৰু ফেটেনিং পাৰপাছতো ব্যৱহাৰ কৰিব পাৰিব। খুব কম সময়তে সেই পোৱালিবোৰে আচলতে গ্ৰ'থ খুব ভাল হ'ব। আৰু এটা কথা, আমি যিটো ডেনিছ লেণ্ডৰেছ এতিয়া অসমলৈ আহিছেই আৰু অলপ দিনৰ ভিতৰতে এই ব্ৰিডটো অসমত এভেইলেবল হ'ব, অসমত সকলো ফালে পোৱা যাব। এইটো এটা অতি সুন্দৰ ব্ৰিড। এই ব্ৰিডটো যদি আমি লাৰ্জ হোৱাইট ইয়ৰ্কশ্বেয়াৰৰ সৈতে ক্ৰছ কৰোঁ তেতিয়াহ'লে ইয়াৰ যিবোৰ F1 পোৱালি ওলাব, এই লাৰ্জ হোৱাইট ইয়ৰ্কশ্বেয়াৰৰ সৈতে ক্ৰছ কৰোঁতে সদায় ডেনিছ লেণ্ডৰেছটোক ফাদাৰ লাইনত লৈ আপোনালোকে ক্ৰছ কৰিব। ডেনিছ লেণ্ডৰেছেই হওক বা ইয়ৰ্কশ্বেয়াৰ লাৰ্জ হোৱাইটেই হওক, দুইটা কিন্তু মাদাৰ লাইনৰ গাহৰি। এই দুইটাৰ ভিতৰত যদি আপোনালোকে ক্ৰছ কৰে তেতিয়াহ'লে আপোনালোকে সদায় ডেনিছ লেণ্ডৰেছ গাহৰিটোক ফাদাৰ লাইনত লৈ ক্ৰছ কৰিব। আৰু তাৰ পৰা যিখিনি F1 ব্ৰিড ওলাব, F1 পোৱালি ওলাব, সেইবোৰৰ গ্ৰ'থ খুব সুন্দৰ হয়। ডেনিছ লেণ্ডৰেছ ব্ৰিডটো এনেও আচলতে মাস্কুলাৰ ব্ৰিড, গতিকে সেই ব্ৰিডটোক সেইকাৰণে ফাদাৰ লাইনত ল'ব লাগে। ফাদাৰ লাইনত ল'লে যিবোৰ F1 পোৱালি হ'ব সেই পোৱালিবোৰৰ গ্ৰ'থ অতি সুন্দৰ হ'ব। আৰু এটা কথা, আপোনালোকে যদি ফেটেনাৰ কৰিব বিচাৰে এই ব্ৰিডখিনিৰ মাজত, যে ডেনিছ লেণ্ডৰেছ আৰু ইয়ৰ্কশ্বেয়াৰ যদি ক্ৰছ কৰি যিটো F1 পোৱালি ওলাব সেইটোক যদি আৰু অকণ ভাল কৰোঁ বুলি ভাবে, ফেটেনাৰ কৰিম বুলি, তেতিয়াহ'লে ডিউৰকৰ মেল এটাৰে সেই F1 পোৱালিটো আপোনালোকে ক্ৰছ কৰি দিয়ক। ক্ৰছ কৰি দিয়াৰ লগে লগে তাৰ যিটো ব্ৰিড হ'ব সেই ব্ৰিডটো হ'ব টাৰ্মিনেল ব্ৰিড। সেই টাৰ্মিনেল ব্ৰিডিঙৰ পোৱালি আচলতে ফেটেনাৰ হিচাপে খুব ভাল হয়। খুব কম সময়তে টাৰ্মিনেল ব্ৰিডিঙৰ পোৱালিক আপুনি ফেটেনাৰ হিচাপে ডাঙৰ কৰিব পাৰে। 6 মাহত 1 কুইণ্টেল পৰ্যন্ত আপোনালোকে কৰিবলৈ সক্ষম হ'ব। খুব কম সময়তে, খুব কম খৰচৰ দানাত টাৰ্মিনেল ব্ৰিডিঙৰ পোৱালি আচলতে ডাঙৰ হয়। আপোনালোকে এই কথাটো মন কৰিব যে ইয়ৰ্কশ্বেয়াৰক মাদাৰ লাইনত লৈ লেণ্ডৰেছৰে ক্ৰছ দিয়াৰ পিছত যিটো F1 পোৱালি
হ'ব, সেই পোৱালিটোৰ লগত যদি আপোনালোকে ডিউৰকেৰে ক্ৰছ দিব খোজে, সেই পোৱালিখিনি আচলতে টাৰ্মিনেল ব্ৰিডিং আৰু ফেটেনিঙৰ কাৰণে সেই পোৱালিখিনি আটাইতকৈ উৎকৃষ্ট হয়। এতিয়া কথা হ'ল যে আপুনি সেই যিখিনি টাৰ্মিনেল ব্ৰিডিঙৰ পোৱালি মই আগৰ এটা ভিডিঅ'টো কৈছিলোঁ, সেইখিনি কিন্তু আপোনালোকে কেতিয়াও ব্ৰিডিং পাৰপাছত ব্যৱহাৰ নকৰিব। এইটো কথা এনেকুৱাও নহয় যে আপোনালোকে যদি হেম্পশ্বেয়াৰৰ লগত আপোনালোকে ধৰক ইয়ৰ্কশ্বেয়াৰ ক্ৰছ দিলে, ক্ৰছ দিয়াৰ পিছত যিটো আচলতে F1 পোৱালি হ'ল তাৰ লগত যদি ডিউৰকৰ ক্ৰছ দিয়ে, তেতিয়াহ'লে সেইটোও টাৰ্মিনেল ব্ৰিডিং হ'ব। সেই ব্ৰিডিঙৰ পোৱালিও আচলতে খুব কম সময়তে বাঢ়িব আৰু ফেটেনিঙৰ কাৰণে খুব ভাল হ'ব। আপোনালোকে ফেটেনিং সদায় মাংস উৎপাদনৰ কাৰণে যিবোৰ গাহৰি ৰাখিব, সেইবোৰক কেতিয়াও পিয়'ৰ ব্ৰিড আপোনালোকে নাৰাখিব। পিয়'ৰ ব্ৰিডতকৈ ক্ৰছ ব্ৰিডিং কৰিলে আপোনালোকৰ গাহৰি সোনকালে ডাঙৰ হয় আৰু ক্ৰছ ব্ৰিডিঙৰ মাংসৰ কোৱালিটিও ভাল হয়। গতিকে আপোনালোকে সদায় চাব যে আচলতে মাংসৰ কাৰণে যদি আপোনালোকে কৰিব খোজে, তেতিয়াহ'লে আপোনালোকে সদায় টাৰ্মিনেল ব্ৰিডিং কৰিবলৈ যত্ন কৰিব। টাৰ্মিনেল ব্ৰিডিঙৰ যিখিনি পোৱালি ওলায়, সেইখিনিক মতাই হওক বা মাইকীয়ে হওক, যি পোৱালি নোলওক, সকলো আপোনালোকে ফেটেনিং পাৰপাছত ইউজ কৰিব। সেইখিনিক কেতিয়াও ব্ৰিডিং পাৰপাছত ইউজ নকৰিব। আৰু এটা কথা, আপোনালোকে ইয়ৰ্কশ্বেয়াৰৰ লগত যদি আপোনালোকে ডিউৰকৰ দ্বাৰা ক্ৰছ কৰে, তেতিয়া যিখিনি F1 পোৱালি ওলাব, সেই পোৱালিখিনিও অতি উন্নত মানদণ্ডৰ পোৱালি হয়। এতিয়া এইবাৰ মোৰ যিখিনি আচলতে অৰ্ডাৰ আহিছিলে, মোৰ অৰ্ডাৰ যিমানখিনি আহিছিলে, গৰিষ্ঠ সংখ্যক অৰ্ডাৰে এইবাৰ মোৰ F1 পোৱালি আহিছিলে। F1 পোৱালিৰ প্ৰতি আচলতে অসমৰ গাহৰি খেতিয়কসকল অধিক আচলতে আগ্ৰহী হৈ উঠিছে। আগ্ৰহী হৈ উঠাৰ কাৰণটো হ'ল F1 পোৱালি খুব সোনকালে ডাঙৰ হয়। আৰু F1 পোৱালি এনেকুৱা নহয় যে ইয়ৰ্কশ্বেয়াৰৰ লগত যদি আপুনি ডিউৰকৰ দ্বাৰা ক্ৰছ কৰি যিটো F1 পোৱালি হয়, তাক যদি ব্ৰিডিং পাৰপাছত ইউজ কৰে, পোৱালি উৎপাদনৰ কাৰণে ইউজ কৰে, মোৰ এইবাৰ 15টালৈকে পোৱালি দিছে। গতিকে আপোনালোকে এইটো কথা নাভাবিব যে ইয়ৰ্কশ্বেয়াৰৰ লগত ক্ৰছ ব্ৰিডিং কৰিলে, কিছুমানে এই প্ৰশ্নটো মোক কৰি আছে যে ইয়ৰ্কশ্বেয়াৰৰ সৈতে যদি ডিউৰকৰ ক্ৰছ ব্ৰিডিং কৰোঁ, সেই পোৱালি যদি আমি ব্ৰিডিং পাৰপাছত ইউজ কৰোঁ, তেতিয়া পোৱালিৰ সংখ্যা হ্ৰাস পাব নেকি? মুঠেও নহয় সেইটো কথা। কাৰণ মোৰ এইবাৰ 15টালৈকে পোৱালি দিছে, যিখিনি মই ডিউৰকৰ সৈতে F1 পোৱালি বনাইছিলোঁ। ইয়ৰ্কশ্বেয়াৰজনীয়ে ডিউৰকৰ ক্ৰছ দিয়াৰ পিছত 15টা পোৱালি জন্ম দিছে। গতিকে যিকোনো ব্ৰিডৰ লগত, যিকোনো এক্সটিক ব্ৰিডৰ লগত যদি আপোনালোকে ক্ৰছ ব্ৰিডিং কৰে, তেতিয়াহ'লে আপোনালোকৰ পোৱালিৰ কোৱালিটি ভাল হ'ব। কিন্তু ইয়াত এটা কথা আছে, যদি বৰটো ইনব্ৰিডিং হয়, তেতিয়া কিন্তু পোৱালিৰ কোৱালিটি আপোনালোকে খুব ভাল নাপাব। গতিকে আপোনালোকে সদায় য'ৰ পৰা আপোনালোকে বৰটো ক্ৰয় কৰে, তাৰ ফাদাৰ লাইন, মাদাৰ লাইন সদায় চাইহে ক্ৰয় কৰিব। আৰু অকল বৰ বুলি নহয়, আপোনালোকে পোৱালি যদি ক'ৰবাৰ পৰা ক্ৰয় কৰে, কোনোবা ফাৰ্মৰ পৰা ক্ৰয় কৰে, আপোনালোকে সদায় ফাদাৰ লাইন আৰু মাদাৰ লাইন চাইহে আৰু হিষ্ট্ৰীটো চাবলৈ যত্ন কৰিব, যিকেইটা পোৱালি আপোনালোকে ক্ৰয় কৰে। আৰু হিষ্ট্ৰী নোচোৱাকৈ আপোনালোকে যদি পোৱালি ক্ৰয় কৰিবলগীয়া হয়, তেতিয়াহ'লে কেতিয়াবা এনেধৰণৰ সমস্যা আপোনালোকে সৃষ্টি হ'ব। আৰু যদি ইনব্ৰিডিঙত থাকে বৰটো, তেতিয়াহ'লে আপোনালোকে বৰটোৰ যিখিনি পোৱালি জন্ম দিব, সেই পোৱালিখিনি গ্ৰ'থ খুব এটা ভাল নহ'ব। আৰু এটা কথা, এই যে বজাৰত যিবোৰ পোৱালি পায়, সাধাৰণতে আপোনালোকে ব্ৰিডিঙৰ কাৰণে যদি আপোনালোকে পোৱালি কিনে, তেতিয়াহ'লে কেতিয়াও বজাৰৰ পৰা নিকিনিব। আৰু কোনোবাই লৈ অহা জাকে জাকে পোৱালি এনেকৈ বিক্ৰী কৰিম বুলি লৈ অহা এনেধৰণৰ পোৱালিৰ পৰা আপোনালোকে ব্ৰিডিঙৰ কাৰণে ক্ৰয় নকৰিব। ব্ৰিডিঙৰ কাৰণে, কাৰণ আপোনালোকে সদায় চাব, যদি ব্ৰিডিঙৰ কাৰণে পোৱালি ক্ৰয় কৰে, তেতিয়াহ'লে আপোনালোকে সেই যদি তেনেকৈ ধৰণে বজৰুৱা পোৱালি কিছুমান আপোনালোকে ক্ৰয় কৰিবলগীয়া হয়, তাৰপিছত সেই পোৱালিকেইটা ক্ৰছ দিয়াৰ পিছত তাৰ ছেকেণ্ড সেই পোৱালিবোৰক ক্ৰছ ক'ৰ পৰা দিব আপোনালোকে? সেই যিখিনি পোৱালি ওলাব, তাক ক্ৰছ ক'ৰ পৰা দিব? তাকো ঠিক তেনেকৈ আপোনালোকে কিনি অনা কোনোবা এটা পোৱালিৰ পৰা আপোনালোকে ক্ৰছ দিব। যদি সেইখিনি ইনব্ৰিডিং ওলায়, আপোনালোকৰ পিছৰ ফালে গ্ৰ'থ সদায় বেয়া হ'ব। গতিকে পোৱালি কিনিবলগীয়া হ'লে খুব ভাল ফাৰ্মাৰৰ ওচৰলৈ যাব। ফাৰ্মাৰৰ ওচৰলৈ গৈ সেই ফাৰ্মৰ পৰা আপোনালোকে পোৱালি কিনিব। আৰু পোৱালি কিনাৰ আগতে আপোনালোকে সদায় সেই কথাটো মন কৰিব, পোৱালিটোৰ ফাদাৰ লাইন আৰু মাদাৰ লাইনৰ বিষয়ে আপোনালোকে জানি ল'বলৈ আপোনালোকে চেষ্টা কৰিব।
আৰু এতিয়া কথা হ'ল আপোনালোকৰ এটা ধাৰণা মই আচলতে আপোনালোকে যিটো প্ৰশ্ন মোক কৰি থাকে যে কোন দুটা ব্ৰিডৰ মাজত ক্ৰছ কৰিলে আমি ভাল F1 পোৱালি পাব পাৰিম, খুব হেল্ডি F1 পোৱালি পাব পাৰিম, তেনেকুৱা বুলি কথা নাই। যিকোনো এক্সটিক ব্ৰিড দুটা ব্ৰিডৰ মাজত ক্ৰছ কৰিলে আপোনালোকে ভাল পোৱালি পাবলৈ সক্ষম হ'ব। আপোনালোকে ডিউৰকৰ লগত যদি আপুনি ইয়ৰ্কশ্বেয়াৰ ক্ৰছ কৰে তাৰ যিবোৰ F1 হ'ব সেইবোৰো ভাল হয়। ডিউৰকৰ লগত যদি আপুনি হেম্পশ্বেয়াৰ ক্ৰছ কৰে তেতিয়া তাৰ পৰা যিবোৰ F1 পোৱালি হ'ব সেইবোৰো খুব কম দিনৰ ভিতৰতে ডাঙৰ হোৱা পোৱালি হ'ব। আৰু আপোনালোকে লেণ্ড ৰেচৰ লগত যদি ইয়ৰ্কশ্বেয়াৰ ক্ৰছ কৰে তেতিয়াও আপোনালোকে যিবোৰ পোৱালি তাৰ পৰা F1 পোৱালি পাব সেইবোৰ খুব হেল্ডি পোৱালি পাব। আৰু এটা কথা মনত ৰাখিব, ইয়ৰ্কশ্বেয়াৰ আৰু লেণ্ড ৰেচক আপুনি ক্ৰছ ব্ৰিডিঙৰ ক্ষেত্ৰত ডিউৰক বা হেম্পশ্বেয়াৰৰ লগত কেতিয়াও ফাদাৰ লাইনত ইউজ নকৰিব। আৰু একমাত্ৰ ডেনিছ লেণ্ড ৰেচক ফাদাৰ লাইনত ইউজ কৰিব আপোনালোকে আমাৰ অসমত বা ভাৰতবৰ্ষত থকা যিখিনি এক্সটিক ব্ৰিড আছে সেইখিনিৰ ভিতৰত মই কথাটো কৈছোঁ। লাৰ্জ হোৱাইট ইয়ৰ্কশ্বেয়াৰ আৰু লেণ্ড ৰেচৰ লগত যদি ক্ৰছ কৰে তেতিয়াহে লেণ্ড ৰেচক ফাদাৰ লাইনত আপোনালোকে ব্যৱহাৰ কৰিব। আৰু ক্ৰছ ব্ৰিডিঙৰ ক্ষেত্ৰত কোনো কাৰণতে আপোনালোকে ইয়ৰ্কশ্বেয়াৰ লাৰ্জ হোৱাইট ব্ৰিডটোক আপোনালোকে ফাদাৰ লাইনত কোনো ব্ৰিডৰ লগত ইউজ নকৰিব। আৰু লেণ্ড ৰেচকো লাৰ্জ হোৱাইট ইয়ৰ্কশ্বেয়াৰৰ বাহিৰে কোনো ব্ৰিডৰ লগত আপোনালোকে ফাদাৰ লাইনত ক্ৰছ নকৰিব। ফাদাৰ লাইনত সকলো ব্ৰিডৰ লগত ক্ৰছ কৰিব পাৰিব। অসমত থকা ব্ৰিড কেইটাৰ কথা কৈছোঁ, ডিউৰক আৰু হেম্পশ্বেয়াৰ, যিকোনো ব্ৰিডৰ লগতে এই ব্ৰিড দুটাক ফাদাৰ লাইনত আপোনালোকে ক্ৰছ কৰিব পাৰিব। গতিকে বন্ধুসকল, ক্ৰছ ব্ৰিডিঙৰ সম্পৰ্কে আপোনালোকে মোক যিটো প্ৰশ্ন কৰি থাকে যে কোনকেইটা ব্ৰিডৰ মাজত ক্ৰছ কৰিলে আমি আচলতে ভাল পোৱালি পাব পাৰিম, স্বাস্থ্যৱান পোৱালি পাব পাৰিম, মোৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ মই কিছু পৰিমাণে হ'লেও আপোনালোকৰ ধাৰণা মই স্পষ্ট কৰিবলৈ যত্ন কৰিলোঁ। বন্ধুসকল, এতিয়া আমি নিয়মীয়া প্ৰশ্ন উত্তৰ শিতান সংবিধানলৈ আগবাঢ়িছোঁ। আজি সংবিধানত প্ৰথম প্ৰশ্নটো কৰিছে কুলদীপ ডেকা। তেখেতে সুধিছে, দাদা মই কুলদীপ, মই এখন সৰু ফাৰ্ম কৰিছোঁ। ব্লিচিং পাউডাৰ, ফেনাইল গাহৰি ফাৰ্মৰ ভিতৰত মাৰিলে কিবা হ'ব নেকি? জনাবচোন। আৰু মই 3বাৰ প্ৰশ্ন সুধিছিলোঁ, আপুনি ৰিপ্লাই দিয়া নাই, এইবাৰ ৰিপ্লাই দিব বুলি আশা থাকিল। ডেকা ডাঙৰীয়া, মই আচলতে ৰিপ্লাই নাই দিয়া বা তেনেধৰণৰ কথা নহয়। মই 5টা প্ৰশ্ন সদায় লৈ থাকোঁ। এই 5টা প্ৰশ্নৰ মই ৰিপ্লাই কৰিবলৈ চেষ্টা কৰোঁ। আপোনাৰ আগৰ প্ৰশ্নকেইটাৰো মই নিশ্চয় ৰিপ্লাই কৰিম। মই ঠিক দৈনিক যেতিয়া 5টাকৈ প্ৰশ্ন লওঁ, গতিকে আপোনাৰ প্ৰশ্নটো এদিন নহয় এদিন পৰিবই, মই ৰিপ্লাই কৰিবলৈ চেষ্টা কৰিম। আৰু আপুনি সুধিছে যে পটাছ আৰু ব্লিচিং পাউডাৰ আৰু ফেনাইল আৰু ব্লিচিং পাউডাৰ আচলতে গাহৰি ফাৰ্মৰ ভিতৰত মাৰিব পাৰি নে নোৱাৰি, এই কথাটো মই অকণমান স্পষ্ট কৰি দিওঁ যে আচলতে ফেনাইল আৰু ব্লিচিং পাউডাৰ নিশ্চয় মাৰিব পাৰি, কিন্তু পৰিমাণটো বেছিকৈ নহয়। আপুনি পানীত গুলি ল'ব ব্লিচিং আৰু অকণমান ফেনাইল তাত দি লৈ আপুনি নিশ্চয় তাত স্প্ৰে কৰিব পাৰে ভিতৰত। আৰু খুব বেছিকৈ ফেনাইলটো অলপ পয়জনাছ হয়, গতিকে গাহৰিয়ে চেলেকি দিলে গাহৰিৰ অপকাৰ হ'ব পাৰে। গতিকে পৰিমাণটো অলপ কমকৈ আপুনি ল'ব পাৰে। আৰু ঠিক তেনেকৈ আপোনালোকে ফেনাইল স্প্ৰে কৰি দিব পাৰে ব্লিচিং পাউডাৰৰ লগত। এইটো তেনেকুৱা কোনো কথা নাই, কিন্তু পৰিমাণটো সদায় কমাই ল'ব। বেছিকৈ ফাৰ্মৰ ভিতৰত আপোনালোকে ফেনাইল দিবলৈ চেষ্টা নকৰিব। এইবাৰৰ প্ৰশ্নটো লৈছোঁ, কৰিছে বৰা ভাই। তেখেতে সুধিছে, কমাৰ্চিয়েল ফিড খোৱালে এটা গাহৰিত কিমান টকা লাভ হয় বাৰু? বৰা ডাঙৰীয়া, আচলতে আপুনি কিজানি মাংস উৎপাদনৰ ক্ষেত্ৰত কমাৰ্চিয়েল ফিড ব্যৱহাৰ কৰাৰ কথা সুধিব খুজিছে, যে মাংস উৎপাদনৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা গাহৰিক কমাৰ্চিয়েল ফিড খোৱালে কিমান লাভ হয়, এই প্ৰশ্নটোৱে নিশ্চয় আপুনি সুধিব খুজিছে। মই কওঁ যে যদি আপুনি এটা ফেটেনিং গাহৰিক কমাৰ্চিয়েল ফিড খুৱাব খোজে, মই গডৰেজ ফিডৰ কথা কৈছোঁ, যিহেতু এই গডৰেজ ফিড মই ব্যৱহাৰ কৰি আছোঁ। গতিকে গডৰেজ ফিডত 9ৰ পৰা 10,000 টকাৰ ভিতৰত যদি আপুনি দানা খুৱায়, তেতিয়া সেই গাহৰিটো 1 কুইণ্টেল পৰ্যন্ত আচলতে ডাঙৰ হ'ব। আৰু 1 কুইণ্টেল গাহৰি এটা এতিয়া লাইভ ৱেইট
চলি আছে 220 টকাকৈ। গতিকে আপুনি 10,000 টকা যদি গাহৰিটোত খৰচ কৰে, তেতিয়াহ'লে গাহৰিটো বিক্ৰী কৰিলে আপুনি 220 টকা দৰত যদি আপুনি বিক্ৰী কৰে, তেতিয়াহ'লে আপুনি 22,000 টকা পাব। আৰু আপোনাৰ 10,000 টকা খৰচ কৰি আপুনি 12,000 টকা আপোনাৰ লাভ হ'ব। গতিকে আপোনাক মই এইখিনিতে কৈ দিলোঁ যে মই আচলতে কমাৰ্চিয়েল ফিড খুৱাই মই এটা গাহৰিৰ পৰা কিমান লাভ কৰিছোঁ। আৰু কিন্তু তাত এটা কথা আছে, যদি পোৱালিটো আপোনাৰ ঘৰৰ হয় তেতিয়াহে আপুনি আচলতে 12,000 টকা লাভ কৰিব পাৰিব। যদি পোৱালিটো আপুনি কিনি লয়, এতিয়া বজাৰত পোৱালিৰ ৰেট চলি আছে 6,000 টকা। গতিকে তাৰ পৰা 6,000 টকা এটা আপুনি মাইনাছ কৰি দিব লাগিব, যে এটা মানে গাহৰি 100 কেজিলৈকে আপুনি কমাৰ্চিয়েল ফিডত নিয়াৰ পিছত আপোনাৰ সেইটো 10,000 টকা খৰচ পৰিব, ইফালে পোৱালিটোত 6,000 টকা, এনেকৈ আপোনাৰ 22,000 টকাত যদি আপুনি গাহৰিটো বেচে, আপোনাৰ 6,000 টকা লাভ হ'ব। এইবাৰৰ প্ৰশ্নটো কৰিছে মাধৱ শইকীয়াই। তেখেতে সুধিছে, দাদা, এজনী মাইকী গাহৰি পোৱালিৰ পৰা পোৱালি দিয়ালৈকে ৰেডিমেড দানা কিমান দানা দিব লাগে, লিষ্ট এখন দিবচোন। শইকীয়া ডাঙৰীয়া, আপুনি এজনী মাইকী গাহৰি মানে এটা মাইকী পোৱালিৰ পৰা আপুনি যেতিয়া দানা দিব, ঠিক মই একেবাৰে কলেষ্ট্ৰম খুওৱাৰ পৰা ধৰিলোঁ, তেতিয়া আপুনি যদি ভালকৈ মেইনটেইন কৰি আহে, ঠিক আপোনালোকে প্ৰি ষ্টাৰ্টাৰ যেতিয়া খুৱাব, মই আগৰ ভিডিঅ'কেইটা আপুনি চাই ল'ব, তাত প্ৰি ষ্টাৰ্টাৰ কেনেকৈ খুৱাই আনি মই 45 দিনত উইন কৰালৈকে মই যিখিনি কৈছিলোঁ, সেইখিনি আপোনালোকে তেনেধৰণে মেইনটেইন কৰি আহিব। মোৰ আগৰ ভিডিঅ'কেইটা চালে তাত দেখিব তাত কেনেকৈ খুওৱা হয়। তাৰপিছত উইন কৰাৰ পিছত পোৱালিকেইটাক 40 কেজি ওজনলৈকে যিমান দানা খাবলৈ দিব ষ্টাৰ্টাৰ খাই থকা সময়ছোৱাত। আৰু ঠিক 40 কেজিৰ পিছত আপোনালোকে গ্ৰ'ৱাৰ খাবলৈ ল'ব, কাৰণ এই ষ্টাৰ্টাৰ খাই থকা সময়ছোৱাত পোৱালিখিনিয়ে যদি 1 কেজি দানা খায়, তেতিয়াহ'লে প্ৰায় 900 গ্ৰামমান সিহঁতে ৱেইট গেইন কৰে। গতিকে ঠিক তেনেকৈ আপোনালোকে আনি থাকিব। আনি থকাৰ পিছত ঠিক 80 কেজি 70 কেজি পাৰ 75 পাৰ হৈ 80 কেজি মানত আপোনালোকে ক্ৰছ দিব। তেতিয়ালৈকে ডাঙৰ হৈ অহাৰ পিছত আপোনালোকে 1 কেজিকৈ আপোনালোকে দানা দি থাকিব পাৰে পোৱালিকেইটাক। আৰু যেতিয়া ক্ৰছ দিব, মানে ক্ৰছ দিবৰ হ'ব, তাৰমানে অৱশ্যে পোৱালিৰ পৰা তেতিয়া সিহঁত গিল্ট হ'ব, গিল্টৰ পৰা চাও হ'ব। চাও হোৱাৰ গিল্ট হোৱাৰ সময়খিনিত 1 কেজিকৈ সেই গাহৰিখিনিক আপোনালোকে দানা দিব পাৰিব। তাৰপিছত যেতিয়া আপোনালোকৰ গাহৰিখিনিয়ে ক্ৰছ ল'ব, ক্ৰছ লোৱাৰ পিছতে আপোনালোকে দানাৰ পৰিমাণটো বঢ়াব লাগিব। তেতিয়া প্ৰায় 1.5 কেজিমানকৈ আপোনালোকে দানা দি থাকিব লাগিব। 1.5 কেজিমানকৈ দিয়াৰ পিছত তেনেকৈ 1 মাহ আপোনালোকে অলপ বেছিকৈ দানা দিলে, তাৰপিছত দানাৰ পৰিমাণটো প্ৰায় 1200 গ্ৰামকৈ দিলে। আচলতে মই যেনেকৈ দিওঁ তেনেকৈহে কৈছোঁ আপোনালোকক। আৰু গতিকে 1200 গ্ৰামকৈ আপুনি দিলে, আৰু ঠিক জগাৰ মাহটোত, যিটো মাহ একে ফাইনেল যিটো মাহ হ'ব, সেই মাহটোত আপোনালোকে আকৌ দানাৰ পৰিমাণটো বঢ়াই দিলে, আৰু জগিবলৈ 10 দিনমান থাকোঁতে দানাৰ পৰিমাণটো আকৌ কমাই আনিব। ঠিক এনেধৰণে আপোনালোকে কৰিলেই আচলতে মাইকী গাহৰিজনী পিছত জগাৰ সময়লৈকে এনেকৈ কৰিব পাৰে। আৰু মই এনেকৈ কৰোঁ বাবে মই যেনেকৈ কৰোঁ ঠিক তেনেধৰণে আপোনাক উত্তৰটো দিবলৈ চেষ্টা কৰিছোঁ। এইবাৰৰ প্ৰশ্নটো কৰিছে ডি ৰাকচাম। দাদা, কোনটো প্ৰজাতিক খাচী কৰি পেলাব বেছি ভাল হয়, হেম্পশ্বেয়াৰ নে ইয়ৰ্কশ্বেয়াৰ? ডাঙৰীয়া, আচলতে খাচী কৰি পেলাবলৈ পোৱালিটো গ্ৰ'থটো আপোনালোকে চাই ল'ব, যে আচলতে যোনটো পোৱালি গ্ৰ'থ বেছি ভাল হৈছে, সেই পোৱালিটোক আপোনালোকে খাচী কৰি দিব। আৰু খাচী কৰিবলৈ হ'লে ইয়ৰ্কশ্বেয়াৰো আপোনালোকে ফেটেনাৰ হিচাপে ইয়ৰ্কশ্বেয়াৰো বেয়া নহয়, আৰু হেম্পশ্বেয়াৰো বেয়া নহয়। কিন্তু মোৰ এটা কথা হ'ল কি, ফেটেনাৰ গাহৰি কৰিবলৈ হ'লে আপোনালোকে ক্ৰছ ব্ৰিডিং কৰক। মই এই ভিডিঅ'টোতে কৈ গ'লোঁ, আপোনালোকে ভিডিঅ'টো ভালকৈ চালে আপোনালোকে গোটেই কথাখিনি বুজি পাব। যিখিনি আচলতে ফেটেনাৰ কৰিব, মাংস উৎপাদনৰ কাৰণে যিখিনি গাহৰি আপোনালোকে ব্যৱহাৰ কৰিব, সেইখিনি সদায় আচলতে F1 অথবা টাৰ্মিনেল ব্ৰিডিঙৰ গাহৰি ব্যৱহাৰ কৰক। আপোনালোকে ইয়ৰ্কশ্বেয়াৰ বা হেম্পশ্বেয়াৰ পিয়'ৰ ব্ৰিডটো আপোনালোকে ফেটেনিঙৰ কাৰণে পৰাপক্ষত ব্যৱহাৰ নকৰিব। এইবাৰৰ প্ৰশ্নটো কৰিছে ৰাজদীপ টেকন'লজি বুলি আছে। পোৱালি বিচাৰিলে আপোনাৰ ওচৰত পামনে, নাম্বাৰটো দিব আপোনাৰ। ডাঙৰীয়া,
আপুনি পোৱালি নিশ্চয় পাব মোৰ ওচৰত। আপোনাক কি পোৱালি লাগে আপুনি জনাব। গতিকে আৰু মোৰ নাম্বাৰটো সদায় স্ক্ৰীনতেই মই দি থোৱা থাকে, আপুনি অকণমান মন কৰিবচোন। মোৰ নামটোৰ তলতে মই নাম্বাৰটো দি থওঁ। আপুনি সম্ভৱতঃ ডেনিছ লেণ্ডৰেছ গাহৰি পোৱালিৰ কথা ক'ব খুজিছে। সেই ভিডিঅ'টোৰ তলতে আপোনাৰ কমেণ্টটো মই পাইছোঁ। ডেনিছ লেণ্ডৰেছ গাহৰি পোৱালি মই আনিছোঁহে। অন্ততঃ ব্ৰিডিঙৰ কাৰণে মই এতিয়াও সাজু হৈ উঠা নাই পোৱালিকেইটা। ছেপ্টেম্বৰ অক্টোবৰ মানৰ ফালে সেইকেইটা সম্পূৰ্ণৰূপে সাজু হ'বগৈ। গতিকে আপুনি ছেপ্টেম্বৰ অক্টোবৰ মাহত আপুনি মোক এটা ফোন কৰি যোগাযোগ কৰিব। তেতিয়া নিশ্চয় আপোনাক পোৱালি মই দিবলৈ চেষ্টা কৰিম। গতিকে বন্ধুসকল, ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এটা নতুন ভিডিঅ' লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।